মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভালে আছানে তোমালোকৰ কাৰণে আজি ইংৰাজীৰ এটা পাঠ লৈ আহিছোঁ পাঠটোৰ নাম হৈছে ট্ৰেফিক লাইটছ এইটো দ্বিতীয় শ্ৰেণীৰ কাৰণে আহচোন ট্ৰেফিক লাইটছৰ ওপৰত অকণমান আলোচনা কৰোঁ তোমালোকে কেতিয়াবা ট্ৰেফিক লাইট দেখিছানে ছবিত যে দেখুৱাইছোঁ এনেকুৱা ধৰণৰ ট্ৰেফিক লাইট তাত তিনিটা ৰঙৰ লাইট থাকে তিনিটা কালাৰৰ ৰেড য়েলো এণ্ড গ্ৰীণ হয়নে ৰঙা হালধীয়া আৰু সেউজীয়া দেখিছানে ক'ৰবাত দেখিছিলা যদিও মন কৰা নাছিলা হয়নে হয়তো আজি তোমাৰ পাঠ্যপুথিত কথাখিনি আমি আলোচনা কৰিবলৈ লওঁতে সেই কথাখিনি সেই দেখা লাইটটোৰ কথা মনত পৰি গৈছে ঠিক আছে বাৰু ভাল কথা মনলৈ লৈ অহা আৰু তাৰ ওপৰতে আজি আমি কিছু কথা পাতিম লেটছ ৰিচাইড গাঁও আহা আমি একেলগে গাওঁ আহা ৰেড চেষ্ট গ্ৰীণ চেজ গো ৱাইট এণ্ড ৱাটচ বিফৰ ইউ গো গাব পাৰিছানে একেলগে মোৰ লগত একেলগে গাবলৈ চেষ্টা কৰাচোন ৰেড চেজ ষ্টপ গ্ৰীণ চেজ গো ৱেইট এণ্ড ৱাট্ছ বিফ'ৰ ইউ গো পাৰিছা নাও লিচেন এণ্ড শ্বে শুনা আৰু কোৱা মই ক'ম তুমি শুনিবা তাৰপিছত তুমি ক'বা ঠিক আছে হু চেজ ষ্টপ কোনে কয় ৰ'বলৈ কোনে কয় ষ্টপ বুলি কোনে কয় কোনটো কালাৰে কয় বঢ়িয়া তেতিয়াহ'লে নেক্সট হুছেজ গ কোনে যাবলৈ কয় গ বুলি কোনটো কালাৰে কয় পাৰিছানে যদি পাৰা নাই তেতিয়াহ'লে মই কোনে ষ্টপ বুলি কয় সেইটোৰ কথা আমি অকণমান আগতে পাতিছিলোঁ নহয় ৰেড ছেজ ষ্টপ মনত আছেনে এণ্ড গ্ৰীণ চেজ গ হয়নে গ্ৰীণে গ বুলি কয় যাবলৈ কয় হয়নে নহয় লেটছ ৰিড হোৱাট দ্য চিলড্ৰেন আৰ চেইন আহাচোন পঢ়োঁ তলৰ ল'ৰা ছোৱালীবিলাকে শিশুবিলাকে কি কৈ আছে প্ৰথমতে ছোৱালীজনীয়ে কি কৈছে চোৱাচোন আই কাম টু স্কুল অন এ বাইচাইকেল মই এখন চাইকেলত আহোঁ মই স্কুললৈ এখন চাইকেলত আহোঁ তাৰপিছত ল'ৰাটোৱে কি কৈছে এই টুপি পিন্ধি থকা ল'ৰাটোৱে আই কাম টু স্কুল বাই বাছ তাৰমানে মই স্কুললৈ বাছত আহোঁ তাৰপিছত চোৱা তলত একেবাৰে তলত থকা ল'ৰাজনে কি কৈছে আই কাম টু স্কুল অন ফুড মই স্কুললৈ খোজকাঢ়ি আহোঁ হয়নে তেওঁলোকে তিনিওজন ল'ৰা ছোৱালীয়ে এই কথাখিনি কৈছে তোমালোকে পঢ়িব পাৰিছানে যদি পাৰা নাই মই কৈছোঁ তোমালোকে নিশ্চয় বুজিব পাৰিছা শুনিছা নিশ্চয় কোনে কিহত স্কুললৈ আহিছে সেই কথাখিনিকে তেওঁলোকে কৈছে প্ৰথম ছোৱালীজনীয়ে বাইচাইকেলত আহিছে মানে চাইকেলত আহিছে তাৰ পিছৰ ল'ৰাজনে বাছত আহিছে তাৰ পিছৰজনে শেষৰজনে খোজকাঢ়ি আহিছে হয়নে অন ফুট ৱৰ্ক ইন পেয়াৰ্চ এতিয়া লগ লাগি কাম কৰিব লাগে দুজন দুজন লগ লাগি কাম কৰিব লাগে আৰু কি কৰিব লাগে আস্ক ইচ আদাৰ ইজনে সিজনক প্ৰশ্ন সুধিব লাগে যিহেতু তোমালোকে লগ লাগিব পৰা নাই গতিকে তোমালোকৰ লগ লাগিবলৈ মই আহিছোঁ ময়ে লগ লাগিছোঁ তোমালোকৰ মই আৰু তুমি ঠিক আছে আমি দুজনে লগ লাগিছোঁ এতিয়া আমি প্ৰশ্ন সুধিম ইজনে সিজনক সুধিম যিহেতু তোমালোকে এতিয়া সুধিব পৰা কণ্ডিশ্যন নাই গতিকে ময়ে তোমালোকক সুধিম ঠিক আছে হাউ ডু ইউ কাম টু স্কুল তুমি কেনেকৈ বিদ্যালয়লৈ আহিছা পুড এ টিক ফৰ দ্য ফ'ল'য়িং ভেহিকলছ ইউ চি ৱেল কামিং টু স্কুল তুমি কি কৰিব লাগে তলত মই যান বাহন কিছুমান দেখুৱাইছোঁ আৰু তাতে যান বাহনবিলাকত নাম লিখি দিছোঁ ৰঙা এটা বক্স বনাই দিছোঁ তাত অকণমান অকণমান খালী ঠাই দিছোঁ আৰু খালী ঠাইটোত কি লিখিব লাগে তুমি যদি স্কুললৈ আহোঁতে এই বাহনখন দেখিছা তেতিয়াহ'লে তাত এটা ৰাইট চিন দিব লাগে টিক মাৰ্ক দিব লাগে এই যে ৰাইট চিন দেখুৱাইছোঁ ৰঙা ৰঙা ৰঙেৰে হয়নে এনেকুৱা টিক মাৰ্ক এটা দিব লাগে ইয়াতে মই প্ৰথমতে এইখন তোমালোকক এইখন ছবিত চাৰিবিধ বাহনৰ ছবি দেখুৱাইছোঁ ঠিক আছে প্ৰথমতে বাছ দেখুৱাইছোঁ বিদ্যালয়লৈ আহোঁতে তুমি বাছ দেখিছা নেকি যদি দেখিছা তেতিয়াহ'লে তাত টিক মাৰ্ক দিবা যদি দেখা নাই তুমি একো দিব নালাগে তাৰপিছতে অটো ৰিক্সা হয়নে অটো ৰিক্সাখন দেখিছানে এনেকুৱা তুমি অটো ৰিক্সা দেখিছা নেকি স্কুললৈ আহোঁতে দেখিছানে নাই সেইটোহে লাগে যদি দেখিছা টিক মাৰ্ক দিবা তাৰপিছত কাৰ হয়নে সৰু মটৰ গাড়ী এনেকুৱা ধৰণৰ কাৰ তুমি দেখিছানে যদি দেখিছে টিক মাৰ্ক দিবা তাৰপিছত ইলেক্ট্ৰিক ৰিক্সাও যিটো আমি বেটেৰী ৰিক্সা বুলি কওঁ হয়নে কিছুমানে পিলপিলি বুলিও কয় হয়নে আচলতে ইলেক্ট্ৰিক ৰিক্সা এইটো এইটো এনেকুৱা ধৰণৰ তুমি বাহন দেখিছানে আহোঁতে দেখিব পাৰা যদি দেখিছা তাত টিক মাৰ্ক দিবা ঠিক আছে ইয়াৰ পিছত চোৱা ইয়াৰ পিছত দেখুৱাইছোঁ এৰোপ্লেন সাধাৰণতে দেখা নাপাবও পাৰা কিন্তু হঠাৎ যদি বিদ্যালয়লৈ আহি থাকোঁতে আকাশমাৰ্গেৰে আকাশেৰে উৰি যায় তেতিয়াহ'লে তুমিতো দেখি দেখা পাবও পাৰা হয়নে গতিকে তুমি তাত কি কৰিবা টিক মাৰ্ক দিবা তাৰপিছত হৰ্চ কাৰ্ড ঘোৰা গাড়ী যদি দেখিছা তেতিয়াহ'লে তাত তুমি দি দিবা ট্ৰেইন যিসকল ট্ৰেইন ৰে'ল লাইনৰ ওচৰত বিদ্যালয় বা ৰে'ল লাইনৰ ওচৰত ঘৰ বা তোমালোকে ৰে'ল লাইন পাৰ হৈ আহিব লাগে তেওঁলোকে ট্ৰেইন দেখা পাব পাৰে বিদ্যালয়লৈ আহোঁতে তাৰপিছত বট নাও নাও দেখিছানে যিসকলৰ নদীৰ পাৰত বিদ্যালয় বা নদীৰ পাৰত ঘৰ বা নদীৰ পাৰৰ ৰাস্তাৰে আহিব লাগে তেওঁলোকে নাও দেখা পাব পাৰে হয়নে নাইবা কোনোবা পুখুৰীতো দেখা পাব পাৰে ঠিক আছে তাৰপিছত বাইচাইকেল এতিয়া বাইচাইকেলখন একেবাৰে সাধাৰণ বাহন এইখন সকলোতে দেখা পোৱাৰ সম্ভাৱনা আছে যদি দেখিছা তেতিয়াহ'লে তোমালোকে টিক মাৰ্ক দি দিবা পাৰিবানে নিশ্চয় লেটছ ৰিচাইড আমি সকলোৱে একেলগে গাওঁ আহা তোমালোকেও আমাৰ সৈতে একেলগে গাবলৈ চেষ্টা কৰিবা যদি প্ৰথমতে তোমাৰ অসুবিধা হয় তেতিয়াহ'লে ভিডিঅ'টো বেক কৰি পিছৰ বাৰত তুমি একেলগে ধৰিবা ঠিক আছে আহা এগেইন ৱ ৱৰ্ক ইন পেয়াৰ্ছ আকৌ আমি একেলগে কাম কৰিব লাগে আহাচোন আগৰ দৰেই কৰিম আছ কুৱেশ্যন উইথ ৱাট কালাৰ ইজ হয়নে এনেকুৱা ধৰণৰ তোমাক প্ৰশ্ন কৰিব দিছোঁ প্ৰশ্নটো আৰম্ভ হ'ব হোৱাট কালাৰ ইজ এৰে হয়নে এতিয়া চোৱা তলত মই দিছোঁ তোমালোকক হোৱাট কালাৰ ইজ ফাৰ্ষ্ট মিল্ক নেক্সট হোৱাট কালাৰ ইজ গ্ৰাছ হোৱাট কালাৰ ইজ এন আপল হোৱাট কালাৰ ইজ এ ছানফ্লাৱাৰ হোৱাট কালাৰ ইজ এ ক্ৰ' হয়নে পাৰিবানে এতিয়া প্ৰশ্নটো তোমালোকে মই কৰিলোঁ এতিয়া তুমি কৰিব পাৰিবানে প্ৰশ্নটো ঠিক আছে চেষ্টা কৰাচোন ইয়াতে কিমানটা প্ৰশ্ন হ'ব পাঁচটা প্ৰশ্ন হ'ব হয়নে ঠিক আছে তুমি চেষ্টা কৰা এইবাৰ প্ৰশ্নবোৰ কৰিব পাৰিছা যেতিয়া এতিয়া ইয়াৰ উত্তৰবিলাকো কৰিব পাৰিব লাগে হয়নে যিবিলাক প্ৰশ্ন সোধা হ'ল ইয়াৰে উত্তৰবিলাক আমি জনাতো উচিত গতিকে উত্তৰবিলাক কেনেকৈ দিব লাগে সেই সম্পৰ্কে আমি পৰৱৰ্তী সময়ত আলোচনা কৰিম কিন্তু তাৰ আগে আগে এই বিভিন্ন সামগ্ৰীবিলাকৰ বিভিন্ন বস্তুবিলাকৰ কথা যে সুধিলোঁ এইবিলাকৰ ৰং কেনেকুৱা সেই সম্পৰ্কে কিছুমান ছবি চাওঁ আহা অবজাৰ্ভ দ্য ফলয়িং পিকচাৰ্ছ এণ্ড ইটচ কালাৰ্চ তলৰ ছবিবোৰলৈ মন কৰা আৰু ইহঁতৰ ৰংবিলাক চোৱা ঠিক আছে প্ৰথমতে মই তোমালোকৰ কাৰণে এখন ছবি আগবঢ়াইছোঁ এটা গিলাচত কি আছে গাখীৰ গাখীৰৰ ৰং কেনেকুৱা এতিয়া ইংৰাজীত ক'ব লাগে মই অসমীয়াত ক'ব পাৰোঁ তোমালোকেও জানা গাখীৰৰ ৰং বগা হয়নে এতিয়া ইংৰাজীত ক'ব লাগে আমি পৰৱৰ্তী সময়ত আলোচনা কৰিম তাৰপিছতে আছে ছানফ্লাৱাৰ হয়নে সূৰ্যমুখী ফুল বা বেলিফুল এতিয়া সূৰ্যমুখী ফুল বা বেলিফুলৰ ৰং কেনেকুৱা হালধীয়া নহয় জানো হালধীয়াক ইংৰাজীত কি বুলি কয় আমি প্ৰশ্নৰ উত্তৰ দিব লাগিলে গতিকে সেই ৰংটোৰ নামটো ইংৰাজীত জানিব লাগিব ঠিক আছে যদি জানা তেতিয়াহ'লে সাজু হৈ থকা উত্তৰ দিবলৈ যদি নাজানা তেতিয়াহ'লে আমি আলোচনা কৰিম ঠিক আছে তাৰপিছতে আছে ক্ৰ হয়নে ক্ৰৰ ৰং ক্ৰ মানে কাউৰী কাউৰীৰ ৰং কেনেকুৱা কলা হয়নে এতিয়া কলাক ইংৰাজীত কি বুলি কয় তাৰপিছতে আছে গ্ৰাছ হয়নে গ্ৰাছ মানে ঘাঁ এতিয়া ঘাঁহৰ ৰং কেনেকুৱা এতিয়া দেখিছে নিশ্চয় তোমালোকে আমি সকলোৱে জানো সেউজীয়া বুলি এতিয়া সেউজীয়াক ইংৰাজীত কি বুলি কয় সেইটোহে আচল কথা তোমালোকে যদি জানা তেতিয়াহ'লে সাজু হৈ থাকা তাৰপিছতে চোৱা এপল হয়নে এ ডাবল পি এল ই এপল হয়নে এপল এপুলৰ ৰং কেনেকুৱা এপুলৰ ৰং ৰঙা এতিয়া ৰঙাক ইংৰাজীত কি বুলি কয় আমিতো আলোচনা কৰিছোঁ ইতিমধ্যে ট্ৰেফিক লাইটচত মনত আছেনে ঠিক আছে বাৰু তেতিয়াহ'লে যদি মনত আছে সাজু হোৱা আমি ইয়াৰ পিছত উত্তৰসমূহ কৰিবলৈ আগবাঢ়িম নাও ৰাইট দ্য আনচাৰচ ফৰ দ্য কুৱেশ্যনছ ঠিক আছে ওৱান ইজ ডান ফৰ ইউ এতিয়া কি কৰিব লাগে প্ৰশ্নবিলাকৰ উত্তৰবিলাক লিখিব লাগে এটা তোমালোকৰ কাৰণে দিয়া হৈছে দেখিছা নিশ্চয় এটা দিয়া হৈছে এতে দিয়া হৈছে মিল্ক ইজ হোৱাইট হয়নে মিল্ক ইজ হোৱাইট বুলি মিলাই থৈছোঁ ইজটো গোটেইকেইটাৰ কাৰণে আছে মিল্কৰ কাৰণেও গ্ৰাছৰ কাৰণেও এপ'ল ছানফ্লাৱাৰ ক্ৰ' সকলোৰে কাৰণে ইজটো আছে হয়নে ইজটো সকলোৰে কাৰণে ব্যৱহাৰ হ'ব ইয়াতে মই যেনেকৈ আস্থানী মিলাই দিছোঁ তাৰপিছত এইফালে গোটেইকেইটা ৰং কেইটা আছে ৰংকেইটা তুমি আস্থানি মিলাব লাগে ঠিক আছে পাৰিবা নিশ্চয় তাৰপিছত এইফালে এনেকুৱা ধৰণে একেবাৰে লিখিয় থ'বা যেনেকুৱা মই প্ৰথমতে এটা লিখি দিছোঁ মিল্ক ইজ হোৱাইট হয়নে তাৰপিছত তোমাক দিছোঁ গ্ৰাছ ইজ কি নিশ্চয় ঘাঁহৰ ৰং কেনেকুৱা আছিল সেউজীয়া আছিল এতিয়া সেউজীয়াটোক ইংৰাজীত কি বুলি কয় কি বুলি কয় গ্ৰীণ বুলি নকয় জানো হয়নে ত' তেতিয়াহ'লে গ্ৰাছ ইজ গ্ৰীণ সেইটো মিলাই দিয়া আস্থানী আৰু এইফালে লিখা গ্ৰাছ ইজ গ্ৰীণ ডট ডটকেইটাৰ ওপৰত লিখি থা ঠিক আছে তাৰপিছত এন এপুল ইজ কি এপুলৰ ৰং কেনেকুৱা ৰঙা ৰঙাক ইংৰাজীত কি কয় ৰেড ভেৰী গুড ৰেড বুলি কয় এন এপুল ইজ ৰেড এতিয়া তুমি এইফালে লিখি থোৱা এ ছানফ্লাৱাৰ ইজ য়েলো য়েছ ভেৰি গুড এ ছানফ্লাৱাৰ ইজ য়েলো এইটো লিখি দিবা শেষত চোৱা এ ক্ৰ' ইজ ব্লেক কাউৰী কলা ব্লেক মানে কলা এতিয়া মনত থাকিবনে কোনটো ৰঙৰ এই ৰঙক ইংৰাজীত কি বুলি কয় নিশ্চয় মনত থাকিব এতিয়া আমি পাঁচটা ৰঙৰ বিষয়ে আজি জানিলোঁ আমি প্ৰশ্ন কৰিবলৈ আৰু এই প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ পাৰিছোনে পৰা নাই চাওঁ আহা ইয়াতে আছে ওৱান উইল আস্ক এ কুৱেশ্যন এণ্ড আদাৰ উইল আনচাৰ এজনে প্ৰশ্ন কৰিব আৰু আনজনে উত্তৰ দিব যিহেতু তুমি অকলে আছা গতিকে তোমাৰ লগত কোনো বন্ধু বান্ধৱী এই সময়ত হয়তো নাই গতিকে মই তোমাক প্ৰশ্ন কৰিম আৰু তুমি উত্তৰ দিবা ঠিক আছে হোৱাট কালাৰ ইজ মিল্ক তুমি উত্তৰ দিয়া কাৰণ অকণমান আগতে আমি উত্তৰসমূহ তোমালোকৰ কাৰণে আগবঢ়াইছোঁ নেক্সট হোৱাট কালাৰ ইজ গ্ৰাছ কি ঘাঁহৰ ৰং কেনেকুৱা নেক্সট হোৱাট কালাৰ ইজ এন এপল উত্তৰ দিয়া নেক্সট হোৱাট কালাৰ ইজ এ ছানফ্লাৱাৰ ঠিক আছে পাৰিবানে নাই নেক্সট লাষ্ট কুৱেশ্যন হোৱাট কালাৰ ইজ এ ক্ৰৌ এটা কাউৰী ৰং কেনেকুৱা পাৰিছানে উত্তৰ দিবলৈ চেষ্টা কৰা কাৰণ এই উত্তৰখিনি আমি কিছু সময় আগতে আলোচনা কৰিছোঁ যদি তুমি পঢ়িব পাৰিছা তেতিয়াহ'লে এইফালে প্ৰশ্নৰ প্ৰতিটো প্ৰশ্নৰ বিপৰীতে উত্তৰসমূহ মই তোমাক লিখি দিছোঁ ঠিক আছে ক'বলৈ যত্ন কৰাৰ কাৰণে ধন্যবাদ জনালোঁ আৰু পঢ়িবলৈ চেষ্টা কৰা এতিয়া নাও লিচেন ৰাজু অলৱেজ গ'জ টু স্কুল উইথ হিজ ফাদাৰ অন এ বাইচাইকেল ওৱান ডে' ডে ৱেণ্ট টু টাউন ইন এ বাছ দ্য বাছ ষ্টপ এট দ্য ৰেলৱে গেট Raju saw a train passing by he also saw many buses carts rickshaws and auto rickshaws there he asked his father when the bus would move his father said it would move when the green light would be on he also said that people on foot should cross the road at a zebra crossing ৰাজু ৱাজ ভেৰী হেপী টু লাৰ্ণ দিছ বুজি পাইছা নে এই ঘটনাটো এটা ৰাজুৰ এটা সৰু ষ্টৰী এটা ইয়াতে মই অসমীয়াত কৈছোঁ তুমি শুনিলোৱা ৰাজুৱে সদায় স্কুললৈ দেউতাকৰ সৈতে চাইকেলত যায় এদিনাখন কি কৰিছিল তেওঁ দেউতাকৰ লগত টাউনলৈ গৈছিল বাছত আৰু সেই বাছখন এক এটা ৰেলৱে গেটত বাছখন ৰৈ গৈছিল ৰাজুৱে কি দেখিছিল তাত এখন ৰেল পাৰ হৈ যোৱা দেখিছিল হয়নে তপছত তেওঁ আৰু কিবা কিবি দেখিছিল কি কি দেখিছিল বহুত বাছ দেখিছিল সৰু মটৰ গাড়ী দেখিছিল ৰিক্সা দেখিছিল অ'টো ৰিক্সা দেখিছিল হয়নে এইবিলাক দেখা বুলি কৈছে তেতিয়া তেওঁ মানে ৰাজুৱে দেউতাকক সুধিছিল হুৱেন দ্য বাছ উদমুভ কেতিয়া বাছখনে গতি আৰম্ভ কৰিব কেতিয়া বাছখন চলিবলৈ আৰম্ভ কৰিব তেওঁৰ দেউতাকে কি কৈছিল শুনা এতিয়া হিজ ফাডাৰ ছেইড ইট উড ইট উড মুভ ৱেন দ্য গ্ৰীণ লাইট উড বি অন এইখন তেতিয়া চলিবলৈ আৰম্ভ কৰিব যেতিয়া এই ট্ৰেফিক লাইটত যে গ্ৰীণ লাইটটো দেখিছা গ্ৰীণ লাইটটো যেতিয়া জ্বলি উঠিব তেতিয়াহে চলিব আৰম্ভ কৰিব হয়নে হি অলছ' ছেইড দেট পিপুল অ'ন ফুড শ্বুড ক্ৰছ দ্য ৰোড এট এ জেব্ৰা ক্ৰচিং তেওঁ আৰু এইটোও কৈছিল চোৱা যেতিয়া মানুহে খোজ কাঢ়ি ৰাস্তা এটা পাৰ হ'ব লাগে নিশ্চিতভাৱে এইটো কি কৰিব লাগিব জেব্ৰা ক্ৰচিঙেৰে পাৰ হ'ব লাগিব তোমালোকে জেব্ৰা ক্ৰছিং চিনি পোৱা নে নিশ্চয় আমি ইয়াৰ পিছত আমি জেব্ৰা ক্ৰচিং সম্পৰ্কে কিছু কথা পাতিম এইখিনিৰ পৰা ৰাজু ৱাজ ভেৰী হেপ্পী টু লাৰ্ণ দিছ ৰাজুৱে এইখিনিৰ পৰা বহু কথা জানিলে আৰু কি কৰিলে তেওঁ খুব আনন্দিত হ'ল তোমালোকৰ নিশ্চয় এনেকুৱা কথা জানিব পালে আনন্দিত হোৱা নহয় জানো এইবাৰ চোৱা এটা পাজল দিছোঁ ফাইণ্ড ৰাজুছ ৱে টু গ্ৰেণ্ড মাদাৰ্ছ হাউচ তুমি ৰাজু আৰু তেওঁৰ আইতাকৰ ঘৰলৈ যোৱা পথটো বিচাৰি উলিয়াব লাগে চোৱাচোন কোনফালেৰে গ'লে ৰাজুৱে আইতাকৰ ঘৰ পাব বাধা নোপোৱাকৈ বাধা পাব নালাগিব কিন্তু পাৰিবানে কৰিব এতিয়া সেই ৰাস্তাটোৰে আস টানি মিলাই দিয়াচোন কোনফালে কোনফালে গ'লে তেওঁ বাধা নোপোৱাকৈ একেবাৰে আইতাকৰ ঘৰত সোমাব পাৰিব কিন্তু বাধা পালে নহ'ব পাৰিছানে কৰিব যত্ন কৰা যদি তুমি চেষ্টা কৰিব খোজা তেতিয়াহ'লে ভিডিঅ'টো ইয়াতে পজ কৰি থৈ দিয়া মানে ভিডিঅ'টো ইয়াতে ৰখাই থৈ দিয়া ৰখাই থৈ ছবিখন চোৱা আৰু পথটো বিচাৰি উলিয়াবলৈ যত্ন কৰা তোমালোকে যদি কৰিছিলা তেতিয়াহ'লে মই কৰি দিয়াটোৰ সৈতে মিলিছেনে নাই চোৱা ৰাজুৱে এইটো পথেৰে গ'লেহে এই যে মই ৰঙা ৰঙা আস্তানী মিলাই দিছোঁ ৰঙা ৰঙা আস্তানী দিয়া পথটোৰে গ'লেহে আইতাকৰ ঘৰত বাধা নোপোৱাকৈ যাব পাৰিব হয়নে ৰাজু ৱে টু গ্ৰেণ্ড মাদাৰ্ছ হাউচ তোমাৰ মিলিছেনে এই পথটোৰে মিলিছে সুন্দৰ চাৰ্কল দ্য ৱৰ্ডছ ইউ ন' তুমি কিছুমান শব্দ জানা এতিয়া সেই জানা শব্দবিলাক তুমি কি কৰিব লাগে চাৰ্ক'ল কৰিব লাগে অৰ্থাৎ এটা গোলাকাৰ শব্দটো চাৰিওফালে গোলাকাৰ এটা আঁকি দিব লাগে হয়নে এতিয়া চোৱা শব্দ কিছুমান আগবঢ়াইছোঁ ইয়াতে তোমালোকৰ কাৰণে কিছুমান শব্দ তুমি নাজানা বা তুমি শুনাই নাই বা পঢ়িও পোৱা নাই এনেকুৱা ধৰণৰ শব্দও আছে তাৰ মাজত কিন্তু তোমাৰ চিনাকী শব্দ আছে এই চিনাকী শব্দকেইটা তুমি চাৰ্কুল কৰিব লাগে কেনেকৈ কৰিবা চোৱাচোন এত মই দিছোঁ প্ৰথমতে কি দিছোঁ প্ৰথমতে প্ৰথমৰ পেৰেগ্ৰাফটোত টি আৰ ই এন এনেকুৱা শব্দ তুমি চিনি পোৱা নাই তাৰপিছত টি আৰ এ আই এন চিনি পোৱা নাই এনেকুৱা শব্দ তাৰপিছত টি আৰ এ এন এতিয়া চোৱা বি BOT তার পিছত এ তার টি BOAT বি ইয়াৰে এ টি শব্দ তোমাৰ সিনাকি। তুমি সিনাকি শব্দটো সার্কুল কৰি দিয়া সি সি নম্বর দিয়া আছে বি আই সি তার সিএল ই তারপি বি ওয়াই আই এল ই বি আই এতিয়া তুমি কোনটো শব্দ তোমাৰ চিনাকি ইয়াতে সেই শব্দটো তুমি কৰিব লাগে অনুৰূপ ধৰণে তলতো দিয়া আছে চোৱা তলৰ পেৰেগ্ৰাফটোত এট দিয়া আছে জি আৰ ই এন তাৰ পিছত জি আৰ ডবল ই ইএন তারপি জি আৰ ই ডবল এন তারপি আছে চোৱা অ আৰ ই এন জি ই তারপি অ আৰ ই এন জি তারপি অ আৰ এ এন জি ই চিট চোৱা ৱাই ই ডবল এল অ' ডব্লিউ তাৰপিছত ৱাই ই এল অ' ডব্লিউ তাৰপিছত ৱাই ডবল ই এল অ' ডব্লিউ এতিয়া তুমি ইয়াৰে কোনকেইটা শব্দ চিনি পোৱা তোমাৰ কোনকেইটা চিনাকি কিছুমান কিন্তু একে যেন লাগিলেও তোমাৰ চিনাকি নহয় তুমি দৰকাৰ হ'লে কিতাপখন খুলি চোৱা কিতাপত এই শব্দকেইটা ক'ত পোৱা কোনটো আচল শব্দ এতিয়া গোটেইকেইটা মিলিব লাগিব তাৰপিছতে তোমাৰ সেইটো চিনাকী শব্দ বুলি ধৰি লোৱা হ'ব হয়নে কাৰণ তুমি অচিনাকী শব্দত চাৰ্কুল নকৰিবা ঠিক আছে লুক এট দ্য পিকচাৰ্ছ কমপ্লিট দ্য ৱৰ্ডছ তলৰ ছবিবিলাক চোৱা আৰু ছবিবিলাকৰ তলে তলে যিবিলাক শব্দ আছে শব্দবিলাক সম্পূৰ্ণ কৰিব লাগে শব্দবিলাকৰ কিছুমান কি হৈছে কিছুমান বৰ্ণ নাই কিছুমান লেটাৰ তাৰ পৰা মিচিং হৈ আছে নাইকিয়া হৈ আছে এতিয়া সেই বৰ্ণবিলাক তুমি তাত বহুৱাব লাগে প্ৰথমতে চোৱা এইখন ছবিখন চিনি পাইছানে চাইকেলৰ ছবি হয়নে ইংৰাজীত কি বুলি কয় বাইচাইকেল বুলি কয় হয়নে নহয় এতিয়া তাৰ প্ৰথম দুটা বৰ্ণই নাই তাৰপিছত চি আছে তাৰপিছত আকৌ নাই তাৰপিছত চি আছে তাৰপিছত আকৌ নাই তাৰপিছত ই আছে এতিয়া কি কি হ'ব তুমি লিখিব লাগে চেষ্টা কৰাচোন তাৰপিছত ওপৰত চোৱা এইখন এইখন কি ট্ৰেইন হয়নে ৰে'লগাড়ী হয়নে নহয় ৰে'লগাড়ীখন এতিয়া ৰে'লগাড়ীখনত ট্ৰেইন ট্ৰেইনৰ কি কি আছে ইয়াতে চোৱা টি আছে তাৰপিছত খালী ঘৰ তাৰপিছত এ তাৰপিছত খালী ঘৰ তাৰপিছত এন এতিয়া এই খালী ঘৰকেইটাত কি কি বৰ্ণ বহিব কি কি লেটাৰ বহিব সেইখিনি তুমি বহুৱাব লাগে পাৰিবানে চেষ্টা কৰা তেতিয়ালৈকে আমি তাই একেবাৰে তলৰ ছবিখনলৈ আহিছোঁ এইখন ছবিটো চিনিয়ে পোৱা হয়নে উঠি পাইছানে নাই বাছত নিশ্চয় পাইছা উঠি এতিয়া বাছ এইখন এতিয়া বাছৰ কি হ'ব ইয়াতে বি আছে তাৰপিছত খালী ঘৰ তাৰপিছত এছ আছে তুমি যদি ভালকৈ জুম কৰি চাব পাৰা ভালকৈ যদি চাব পাৰা বাছখনৰ কিন্তু ওপৰত লিখাই আছে কি হ'ব ঠিক আছে তোমাৰ কাৰণে এইখন সুবিধা মই আগবঢ়াইছোঁ পাৰিবানে চেষ্টা কৰাচোন যদি চেষ্টা কৰিছিলা তেতিয়াহ'লে চেষ্টা কৰাৰ কাৰণে ধন্যবাদ আৰু এতিয়া তোমাৰ তুমি লিখাৰ লগত মিলিছেনে নাইচোৱা মই ইয়াতে তোমাক ৰঙা ৰঙেৰে এই বৰ্ণকেইটা লিখি দিছোঁ ঠিক আছে প্ৰথমতে লিখি দিছোঁ বি আই হয়নে প্ৰথম যি আছিল বি আই তাৰপিছত চি টুটো আছিলে তাৰপিছত ওৱাই টু নাছিল তাৰপিছত চি আছিল তাৰপিছত এল টু নাছিল হয়নে বাইচাইকেল তাৰপিছত এই যে ট্ৰেইনখন চোৱাচোন ট্ৰেইনত ট্ৰেইনৰ ফালে চোৱা তাতে আৰ আৰু আই টু নাছিল মই লিখি দিছোঁ তোমাৰো মিলিছেনে আৰু বাছৰ কি নাছিল ইউ নাছিল হয়নে ইউ টু এতিয়া বাছৰ ওপৰত চোৱাচোন তোমাক যে কৈছিলোঁ তুমি যদি চাব জনা তেতিয়াহ'লে বাছৰ ওপৰত আছে বি ইউ এছ বুলি বাছৰ ওপৰত হালধীয়া ৰঙেৰে লিখা আছেনে চোৱাচোন হালধীয়া ৰঙেৰে লিখা আছে তাত গতিকে তাৰ পৰা ইউ টু আনি লিখি দিলেই হয় ঠিক আছে তথাপি তুমি চেষ্টা কৰিছা তুমি নিজেই এই বান্ধানটো জানিছা তাৰ কাৰণে তোমাক বহুত বহুত ধন্যবাদ জনাইছোঁ লেটছ ষ্টক এণ্ড ৰাইট এতিয়া কোৱা আৰু লিখা প্ৰথমতে ক'ব লাগিব তাৰপিছত তুমি লিখিব লাগিব হাউ মেনী হুইলছ ডু দে হেভ সিহঁতৰ কিমানটা কিমানটা চকা আছে সেইবিলাক সুধিছোঁ মই প্ৰথমতে সুধিছোঁ এ এ বাছ হেজ ডেছ হুইলছ ডেছ এতিয়া কিমানটা হুইল আছে কিমানটা চকা আছে তুমি ক'ব লাগে আৰু লিখিব লাগে এখন বাছৰ কিমানটা চকা আছে তাৰপিছত এ বাইচাইকেল হেজ ডেছ হুইলছ এখন চাইকেলৰ বাইচাইকেলৰ কিমানটা চকা আছে এই কাৰ হেজ ডেছ হুইলছ এখন সৰু মটৰ গাড়ীৰ এখন কাৰৰ কিমানটা চকা আছে এই হৰ্চ কাৰ্ড হেজ ডেছ হুইলছ এতিয়া চোৱা হৰ্ছ কাৰ্ডখন তোমাক ওচৰত দেখুৱাইছোঁ কাৰণ তোমাক এইখন আগতে মই দেখুওৱা নাছিলোঁ হয়নে কিন্তু বাছ বাইচাইকেল আৰু কাৰ ইতিমধ্যে এই ছবিবিলাক তোমালোকক দেখুৱাইছোঁ ঠিক আছে কিন্তু মই হৰ্ছ কাৰ্ডখন তোমাক দেখুওৱা নাছিলোঁ ঘোঁৰা গাড়ীখন এতিয়া ঘোঁৰা গাড়ীখন চাই লোৱা আৰু তাত কিমানটা চকা আছে তুমিতো গমেই পাবা হয়নে এতিয়া লিখিব লাগিব কিন্তু অসমীয়াত লিখিলে নহ'ব ইংৰাজীত লিখিব লাগিব হয়নে ঠিক আছে তুমি চেষ্টা কৰা তেতিয়ালৈকে মই তোমাক এই উত্তৰসমূহ আগবঢ়াইছোঁ চোৱাচোন তুমি লিখাৰ লগত মিলিছেনে তুমি কোৱাৰ সৈতে মিলিছেনে চোৱাচোন এই বাছ এজ ছিক্স হুইলচ এই বাইচাইকেল হেজ টু হুইলচ এই কাৰ হেজ ফ'ৰ হুইলছ এই হৰ্ছ কাৰ্ড হেজ টু হুইলচ মিলিছেনে তোমাৰ সৈতে তুমি কোৱাৰ সৈতে মিলিছেনে যিহেতু তুমি কৈ আছিলা মই শুনা নাছিলোঁ নহয় গতিকে তোমাৰ কোৱাৰ সৈতে মিলিছেনে নাই চোৱা এতিয়া লেটছ ৰিড পঢ়োৱা এইখিনি পঢ়িবলৈ যত্ন কৰা দিছ ইজ এ কাৰ গাড়ীখন দেখিছা নে এইখন কাৰৰ ছবিখন দেখিছা সেইখনৰ কথাই কৈ আছোঁ এতিয়া এইখিনি পঢ়া দিছ ইজ এ কাৰ দ্য কাৰ ইজ ৰেড পাপ্পুজ ফাডাৰ ড্ৰাইভছ দ্য কাৰ দ্য কাৰ ৰান্ছ অন পেট্ৰ'ল পাপ্পু ক্লিনছ দ্য কাৰ অন ছানডেজ ঠিক আছে পঢ়িব পাৰিছা তেতিয়াহ'লে তুমি নিজে এবাৰ পঢ়িবলৈ যত্ন কৰিবা পাৰিবানে এইখিনি তোমাৰ পাঠ্যপুথিৰ ফৰ্টি ছিক্স নম্বৰ পৃষ্ঠাত আছে ছিয়াল্লিছ নম্বৰ পৃষ্ঠাত আছে একেবাৰে ওপৰত তাতে তুমি এইখিনি এবাৰ পঢ়িবলৈ যত্ন কৰিবা এইবাৰ তোমাক এটা বেলেগ কাম দিছোঁ চুজ ৱৰ্ডছ ফ্ৰম দ্য ক্লাউড এণ্ড আছ কুৱেশ্যনছ তুমি কি কৰিব লাগে তলৰ মেঘত ক্লাউডত ক্লাউড মানে মেঘ হয়নে তলৰ মেঘত শব্দ আছে দুটা শব্দ আছে দুটা ৱৰ্ড আছে হয়নে তাৰ পৰা ৱৰ্ড এটা বাচিব লাগে আৰু তলৰ খালী ঠাইত বহুৱাব লাগে বহুৱাই তাত প্ৰশ্ন কৰিব লাগে পাৰিবানে চেষ্টা কৰাচোন ইয়াতে আছে হোৱাট ইজ দিছ ইট ইজ এ কাৰ ইয়াতে মই হোৱাট ইজ ডিছ বুলি কৈছোঁ হয়নে তোমাৰ কাৰণে অকণমান অকণমান পাজুল লাগিছে হয়নে ইয়াত দেখোন আই এছ ইছটো নাই এতিয়া আই এছ ইছ টোৰ সলনি আইটো যদি তাৰ পৰা নিলিখা কয় এনেকুৱা ধৰণৰ কমা দিও লিখিব পাৰি এই সম্পৰ্কে আমি পিছত আলোচনা কৰিম ঠিক আছে তেতিয়া ৱাৰ্ড ইজ টু ৱাৰ্ডচ হৈ যায় তাৰপিছত ইট ইজ টু ইট ইজ টু ইটছ হৈ যায় হয়নে এই সম্পৰ্কে আমি পিছত আলোচনা কৰিম এতিয়া আমি খালি সেইখিনি ফিল আপ কৰোঁ অহা এতিয়া বিট আছে ডেছ কালাৰ ইজ দ্য কাৰ উত্তৰ দিয়া আছে ইট ইজ ৰেড হয়নে এতিয়া তুমি অপৰৰ ক্লাউডৰ পৰা বা মেঘৰ পৰা কোনটো ৱৰ্ড লৈ আহিবা ইয়াতে কোনটো ৱৰ্ড আনি ইয়াতে বহুৱালে এটা প্ৰশ্ন হ'ব কোনটো আনিবা ঠিক আছে কোনটো আনা তোমাৰ মতে আনা আমি পিছত আলোচনা কৰি আছোঁ তাৰপিছত চোৱা চিট হু ড্ৰাইভছ দ্য কাৰ কোনে গাড়ীখন চলায় পাপুছ ফাডাৰ ড্ৰাইভছ দ্য কাৰ পাপুৰ দেউতাকে গাড়ীখন চলায় হয়নে ইয়াতে প্ৰশ্নও দিয়া আছে উত্তৰ দি আছে সম্পূৰ্ণ হৈ আছে এতিয়া তোমাৰ কাৰণে অসম্পূৰ্ণ তলত আছে ডিট আছে এইটো তোমাৰ খালী ঠাই আছে তুমি খালী ঠাইটোত এটা শব্দ বহুৱাব লাগে আৰু শব্দ বহুৱাই প্ৰশ্নটো সম্পূৰ্ণ কৰিব লাগে ডেছ ক্লিন ষ্ট পাপ্পু ক্লিনছ ডাকাৰ উত্তৰ দিয়া আছে কিন্তু পাপ্পু ক্লিনছ ডাকাৰ এতিয়া তুমি ওপৰৰ মেঘৰ পৰা ক্লাউডৰ পৰা এটা শব্দ লৈ আহিব লাগে শব্দটো আনি ইয়াতে খালী ঠাইত বহুৱাব লাগে যাতে এটা প্ৰশ্ন হয় ঠিক আছে তুমি কোনটো লৈ আহিবা শব্দ তুমি লৈ আহা তোমাৰ মতে ইয়াৰ পিছত আমি আলোচনা কৰি আছোঁ প্ৰথমটো প্ৰশ্ন সম্পূৰ্ণ কৰিবলৈ তুমি ক্লাউডৰ পৰা কোনটো ৱৰ্ড আনিছিলা য়েছ হোৱাত আনিব লাগিছিল আনিছানে তুমি যদি আনিছা তেতিয়াহ'লে তোমাৰ হৈছে যদি অনা নাই তেতিয়াহ'লে এতিয়াও সময় আছে তুমি লৈ আহা তাৰ পিছৰ প্ৰশ্নটো সম্পূৰ্ণ কৰিবলৈ তুমি কোনটো ৱৰ্ড ক্লাউডৰ পৰা লৈ আহিব লাগিব ডেছ ক্লিনছ ডাকাৰ পাপু ক্লিনছ ডাকাৰ এতিয়া কোনে গাড়ীখন চাফা কৰে গতিকে কোনে বোলাৰ লগে লগে কোনটো ৱৰ্ড লৈ আহিব লাগিব হু য়েছ হু ক্লিনছ ডাকাৰ ক্লাউডৰ পৰা তুমি হুটো আনিছিলানে যদি অনা নাই তেতিয়াহ'লে এতিয়াও পলম হোৱা নাই তুমি শব্দটো সোনকালে লৈ আহা চে' এজ ফাষ্ট এজ ইউ কেন ব্লু ফ্লাৱাৰ্ছ য়েল' ফ্লৱাৰ্ছ ফ্লাৱাৰ্চ এভৰিৱেৰ পাৰ্প ফ্লাৱাৰ্ছ ৰেড ফ্লাৱাৰ্ছ ডেঞ্চিং ইন দ্য এয়াৰ ঠিক আছে পাৰিছানে একবাৰ লাহে লাহে কৈছোঁ তোমালোকে মোৰ লগত একেলগে কোৱা ব্লু ফ্লাৱাৰ্চয়েলো ফ্লাৱাৰ্চ ফ্লাৱাৰ্চ এভৰিৱেৰ পাৰ্পল ফ্লাৱাৰ্ছ ৰেড ফ্লাৱাৰ্চ ডেন্সিং ইন দ্য এয়াৰ ঠিক আছে এতিয়া তুমি যিমান খৰকৈ পাৰা সিমান খৰকৈ ক'বলৈ যত্ন কৰা লুক এট দ্য গ্ৰীড এণ্ড ফাইণ্ড দ্য নেমছ অফ দ্য ভেহিকেলছ ইউ কেন টেক হেল্প অফ দ্য পিকচাৰ্ছ তলৰ গ্ৰীডখনলৈ চোৱা যিখন বৰ্ণৰ জাল আছে সেই তলৰ জালখনলৈ চোৱা আৰু তুমি তাত কিছুমান যান বাহনৰ নাম বিচাৰি পাবা সেই যান বাহনৰ নামবিলাক বিচাৰি উলিয়াব লাগে তুমি সহায় ল'ব পাৰা ওচৰতে মই যান বাহনৰ ছবি কিছুমান দিছোঁ সেই ছবিবিলাকৰ পৰা তুমি সহায় ল'ব পাৰা আহাচোন চেষ্টা কৰা এতিয়া আমি মিলাবলৈ যত্ন কৰিম প্ৰথমতে গ্ৰীডৰ প্ৰথম শাৰীত পথালিকৈ আমি মিলাম চাবাচোন বাইচাইকেল বি আই চি ৱাই চি এল ই বাইচাইকেল তাৰপিছতেই দ্বিতীয় শাৰীত চি এ আৰ কাৰ হয়নে দ্বিতীয় শাৰীতে শেষৰ ফালে চোৱা বি ইউ এছ বাছ ঠিক আছে তাৰপিছত চোৱা আৰ আই চি কে এছ এইচ এ ডব্লিউ ৰিক্স ঠিক আছে ৰিক্স তাৰপিছত এ ই আৰ পি এল এ এন ই এৰোপ্লেন চোৱা এইবাৰ মিলাম আমি একেবাৰে শেষৰ শাৰীৰ পৰা বি অ' এ টি বট ঠিক আছে মিলিছেনে তোমাৰ সৈতে সেইকাৰণে কৈছিলোঁ ওচৰৰ ছবিত তোমাৰ আটাইকেইটা নাম মিলাবলৈ তুমি সহায় পাবা আটাইকেইটা ছবিৰ লগত মিল আছেনে নাও লেটছ মেক ৱৰ্ডছ আহা আমি শব্দ গঠন কৰোঁ আহা প্ৰথমতে মাজতে এ এটা দিছোঁ দুয়োফালে দুইটা খালী ঘৰ হয়নে তাৰ এইফালে চোৱা কিবা দিয়া আছে ৰাইট চি ইন ফ্ৰণ্ট অফ এ ইন ফ্ৰণ্ট অফ মানে সন্মুখত আমাক এৰ সন্মুখত চি লিখিব দিছে মানে এৰ আগত চি লিখিব দিছে আমি এ চি লিখিলোঁ এৰ আগত তাৰপিছত ৰাইট আৰ এট দ্য বেক অফ এৰ পিছত পিছফালে কি লিখিব দিছে আমাক আৰ লিখিব দিছে লিখাচোন চিৰ পিছত এ এৰ পিছত আৰ এইবাৰ বিত লিখিব দিছে আমাক ৰাইট টি এট দ্য বেক অফ এৰ পিছফালে টি লিখিব দিছে ৰাইট অ' ইন ফ্ৰণ্ট অফ এ এৰ সন্মুখত ঠিক সন্মুখতেই অ' লিখিব দিছে ৰাইট বি ইন ফ্ৰণ্ট অফ অ' যেতিয়া আমি এৰ সন্মুখত অ'টো লিখিম তাৰপিছত কৈছে অ'ৰ সন্মুখত বি টো লিখা ঠিক আছে আমি লিখি দিলোঁ বাৰু তোমালোকে লিখিলানে লিখা হৈ গ'ল মই লিখিলোঁ তোমালোকে লিখিলানে নাই এতিয়া আমি লিখাৰ পিছত মিলিছেনে চাও আহা চোৱাচোন মই লিখিলোঁ চি এ আৰ তাৰপিছত বিত লিখিলোঁ বি অ' এ টি বট হয়নে এতিয়া কি কৈছোঁ নাও চে দ্য ৱৰ্ডছ এলাউড এতিয়া এই শব্দ দুটা জোৰকৈ কোৱা চি এ আৰ বি অ' এ টি বট হয়নে ক'লানে মোৰ লগত একেলগে জোৰকৈ এইবাৰ ছোৱালীজনীলৈ মন কৰাচোন ছবিত যে দেখিছা ছোৱালীজনী ছোৱালীজনীৰ দুইফালে দুটা বস্তু আছে এটা বল আছে এটা মেকুৰী আছে হয়নে এইবাৰ ছোৱালীজনীয়ে কি কৈছে চোৱা দ্য বল ইজ টু মাই ৰাইট এণ্ড দ্য কেট ইজ টু মাই লেফ্ট হয়নে বলটো মোৰ সৌফালে আছে আৰু মেকুৰীটো মোৰ বাওঁফালে আছে হয়নে দ্য বল ইজ টু মাই ৰাইট এণ্ড দ্য কেট ইজ টু মাই লেফট বুজি পাইছানে একেখন ছবিলৈ মন কৰা পুট এ টিক ফৰ হোৱাট ইউ মাষ্ট ডু পুট এ ক্ৰছ ফৰ হোৱাট মাষ্ট নট ডু ঠিক আছে এইবাৰ ছবি দুখন চোৱা তুমি কি কৰা উচিত যদি তুমি কৰা উচিত তেতিয়াহ'লে তাত টিক মাৰ্ক দিবা মানে ৰাইট চিন দিবা আৰু যদি তুমি কৰা অনুচিত বুলি ভাবা তেতিয়াহ'লে তাত তুমি ক্ৰছ দিবা ঠিক আছে ছবি দুখন চোৱাচোন ছবি দুখনৰ প্ৰথমখন ছবিত কি দেখিছা এতিয়া কি ট্ৰেফিক চিগনেলত ট্ৰেফিক লাইটত কি জ্বলিছে ৰেড লাইট জ্বলিছে হয়নে ৰেড লাইট জ্বলি আছে কিন্তু এই যান বাহনবিলাকলৈ মানুহবিলাক যাব নালাগিছিল গৈছে হয়নে এইটো কৰা উচিত নে অনুচিত যদি উচিত তেতিয়াহ'লে টিক মাৰ্ক দিয়া আৰু যদি অনুচিত তেতিয়াহ'লে ক্ৰছ দিয়া ইয়াৰ পিছত চোৱা ট্ৰেফিক চিগনেলত ৰেড লাইট জ্বলিছে ট্ৰেফিক লাইটত ৰঙাটো জ্বলিছে হয়নে গাড়ী মটৰবিলাক ৰৈ আছে ৰৈ গৈছে তাৰপিছত মানুহবিলাকে জেব্ৰা ক্ৰচিঙেৰে ৰাস্তাটো পাৰ হৈছে এইটো কৰা উচিত নে অনুচিত যদি উচিত বুলি ভাবা তেতিয়াহ'লে টিক দিয়া আৰু যদি অনুচিত বুলি ভাবা তেতিয়াহ'লে ক্ৰছ দিয়া এইবাৰৰ ছবি দুখনলৈ মন কৰা একেটা পথ এইবাৰৰ ছবিত ছিগনেলত কি জ্বলিছে ট্ৰেফিক লাইটত গ্ৰীণ লাইট জ্বলিছে সেউজীয়া জ্বলিছে হয়নে সেউজীয়া জ্বলিলে তেওঁলোকে কি কৰিছে গাড়ী মটৰবিলাক তেওঁলোকে গৈ আছে সেউজীয়া জ্বলিছে গৈ আছে এইটো কৰা উচিত নে অনুচিত তুমি তাত টিক মাৰ্ক বা ক্ৰছ দিয়া তাৰ পিছৰ ছবিখন চোৱা এইফালে ছিগনেলত ট্ৰেফিক লাইটত গ্ৰীণ লাইট জ্বলিছে মানে গাড়ী মটৰবিলাক যাব দিছে কিন্তু ল'ৰা ছোৱালী কিছুমানে কি কৰিছে ৰাস্তাৰ মাজতে বল খেলি আছে এইটো কৰা উচিত নে অনুচিত যদি উচিত বুলি ভাবা তুমি টিক দিয়া আৰু যদি অনুচিত বুলি ভাবা তেতিয়াহ'লে তুমি ক্ৰছ দিয়া এই আটাইকেইখন ছবি তোমাৰ পাঠ্যপুথিৰ আঠচল্লিছ নম্বৰ পৃষ্ঠাত আছে তুমি তাত কাঠ পেঞ্চিল ব্যৱহাৰ কৰি যদি তুমি ভাবা শুদ্ধ বুলি তেতিয়াহ'লে টিক দিবা আৰু যদি ভুল বুলি ভাবা তেতিয়াহ'লে ক্ৰছ দিবা আৰু বিদ্যালয় খুলিলে চাৰ্ভেটিক দেখুৱাবা নাইবা ঘৰত যদি কোনোবা জনা মানুহ আছে তেতিয়াহ'লে তুমি তেওঁলোককো দেখুৱাবা লিচেন মানে শুনা গুৱাহাটী ইজ এ বিগ চিটি বাছেছ অটো ৰিক্সাছ ৰিক্সাছ এণ্ড টেক্সিছ আৰ চাম অফ দ্য মিনছ অফ ট্ৰেন্সপ'ৰ্ট ইন দ্য চিটি পিপুল গ' ফ্ৰম ওৱান প্লেচ টু এনাডাৰ ইন দিছ ভেহিকেলছ বুজি পাইছানে গুৱাহাটী এখন ডাঙৰ চিটি বাছবিলাক অটোৰিক্সাবিলাক ৰিক্সাবিলাক আৰু টেক্সিবিলাক হৈছে মানুহৰ যাতায়তৰ এক অন্যতম বাহন মানুহবিলাকে এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ এনেকুৱা ধৰণৰ যান বাহন ব্যৱহাৰ কৰে এতিয়া নাও নেম চাম মিন্ছ অফ ট্ৰেন্সপৰ্ট ইন ইয়ৰ লোকেলিটি তুমি কিছুমান তোমাৰ স্থানীয়ভাৱে ব্যৱহাৰ হোৱা তোমাৰ স্থানীয় এলেকাত ব্যৱহাৰ হোৱা কিছুমান যান বাহনৰ নাম লিখিব লাগে বা ক'ব লাগে গতিকে যিহেতু কোৱা অপশ্যনটো নাই গতিকে তুমি লিখিয়েই থ'বা লেট ষ্টক এতিয়া কোৱা হেভ ইউ ট্ৰেভেলড ইন এ টেক্সি ট্ৰেইন এ বাছ অ'ৰ এন এৰোপ্লেন টেল ইউৰ ফ্ৰেণ্ড ছামথিং এবাউট ইট তুমি কেতিয়াবা টেক্সি ট্ৰেইন বাছ নাইবা এৰ'প্লেনত যাত্ৰা কৰিছানে কেতিয়াবা তুমি এইবিলাকত উঠিছানে গৈছানে ক'ৰবাৰ পৰা ক'ৰবালৈ যদি গৈছা তেতিয়াহ'লে তোমাৰ বন্ধু বা বান্ধৱীক এই সম্পৰ্কে কোৱা পাৰিবানে ক'ব বিদ্যালয় খুলিলে ক'বা ঠিক আছে এইবাৰ সাধাৰণতে তোমালোকে ৰাস্তাত দেখা পোৱা কিছুমান ছিগনেল দেখুৱাইছোঁ ছাইনবোৰ্ডত ৰাস্তাত কিছুমান লগাই থোৱা থাকে নহয় সেই চিগনেল কিছুমান দেখুৱাইছোঁ দেখিছানে কেতিয়াবা এনেকুৱা ধৰণৰ চিগনেল লেটছ লাৰ্ণ ৰোড এণ্ড ট্ৰেফিক চাইন্স ঠিক আছে এতিয়া এই চিগনেলবিলাক চোৱাচোন হেভ ইউ এভাৰ চিন চাচ চাইন্স তুমি এনেকুৱা ধৰণৰ চিগনেল কেতিয়াবা দেখিছানে এতিয়া আহা এই চিগনেলবিলাকে কি কয় কি বুজায় সেই সম্পৰ্কে আমি জানো আহা প্ৰথমতে চোৱাচোন এইখন কাৰিগনেডাল আছে নহয় তাত এডাল কি আছে পথালিকৈ ৰঙা আঁচ এডাল দিয়া আছে হয়নে এইটোৱে কি বুজাইছে ন এণ্ট্ৰি ন এণ্ট্ৰি বুজাইছে তাৰমানে সেইফালে যাব নোৱাৰে তাৰপিছত কি আছে কাৰচিন এডাল বেকা হৈ সৌফালে গৈছে নহয় এইটো দিয়া আছে ৰাইট হেণ্ড কাৰ্ব তাৰমানে আগৰ আগত ৰাস্তাটো সৌফালে ঘূৰিছে তাৰ ঠিক তলতে দিয়া আছে বাওঁফালে কাৰচিনডালে মূৰ লৈছে নহয় এইটোত আছে লেফ্ট হেণ্ড কাৰ্ব এইটো আগত মানে ৰাস্তাটো বাওঁফালে ঘূৰিছে তাৰ পিছত চোৱাচোন তোমালোকৰ দৰে এনেকুৱা ধৰণৰ ল'ৰা ছোৱালী স্কুলত গৈ থকা কিছুমান চিম্বল দেখিছানে তুমি সেইটোৱে বুজাইছে স্কুল এহেড মানে সন্মুখত স্কুল আছে তাৰমানে গাড়ী চালকক কৈছে যে অলপ অকণমান সাৱধানে যাব লাহে লাহে যাব সন্মুখত স্কুল আছে মানে ল'ৰা ছোৱালী অহা যোৱা কৰি আছে তাৰপিছতে আছে চোৱাচোন ৰেল লাইনৰ দৰে দেখিনে এইটো হৈছে ৰেলৱে ক্ৰচিং মানে আগত ৰে'লৱে ক্ৰছিং আছে মানে ৰে'ল লাইন পাৰ হ'বলৈ নিৰ্দিষ্ট ঠাইত ৰে'লৱে ক্ৰচিং থাকে হয়নে এই ৰে'লৱে ক্ৰচিং যে আগত আছে সেইটো বুজাবলৈ এই চিম্বলটো ব্যৱহাৰ কৰা হয় হিয়াৰ ইজ এ লিষ্ট অফ ফিউ ৱৰ্ডচ ইউ হেভ লাৰ্ণ ছ'ফাৰ অল অফ দেম বিগিন উইথ দ্য লেটাৰ্চ জি আৰ লেটছ ছে দ্য ৱৰ্ডছ এলাউড ইতিমধ্যে তুমি কিছুমান শব্দ জানিছা আৰু সেই শব্দবিলাক জি আৰ এৰে আৰম্ভ হয় আহাচোন সেই শব্দকেইটা জোৰকৈ পঢ়োঁ গ্ৰাছ গ্ৰীণ গ্ৰেপছ গ্ৰ' গ্ৰীডি গ্ৰুপ গ্ৰাউণ্ড লেটছ ৰিড এলাউড জোৰকৈ পঢ়োঁ আহা গ্ৰীণ গ্ৰীণ গ্ৰাছ গ্ৰীণ গ্ৰাছ ইন দ্য ফিল্ড গ্ৰীণ গ্ৰীণ গ্ৰেপছ গ্ৰীণ গ্ৰেপছ ইন দ্য ভাইন ইয়াতে কিছুমান জন্তুৰ ছবি দেখুৱাইছোঁ হয়নে ৰিড হোৱাট ডিজ এনিমেলছ ছে আহা পঢ়োৱা অহা এই জন্তুবিলাকে কি কয় এ কাও মুমছ এ পিক গ্ৰাঞ্চ এ টাইগাৰ ৰছ

ক্লক ব্লক লক রক পড় পড়িস পড়িয়া লেটস রিড এগেইন আর এইচৰ পৰা চারিটা শব্দ লিঙ্ক করে দিছো আর পৰা চারিটা শব্দ লিঙ্ক করে দো সি এইচ শব্দ শব্দকেইটা পড়ু সাইন শিক শেরি চাইল্ড এইবার এস এইচএরে শিপ শিপ শ্বল্ডাৰ চি পঢ়িব পাৰিছানে এইবাৰ তোমালোকক লিখিব দিছোঁ ৰাইট এচ এইচ অ'ৰ চি এইচ ইন ইচ ব্লেংক স্পেচ খালী ঠাইবিলাকত এছ এইচ নাইবা চি এইচ লিখিব লাগে এতিয়া কোনটোত কি লিখিবা তোমাৰ মতে লিখা ডট ডট অ' ই ডট ডট আই পি ডট ডট আৰ টি ডট ডট আই আৰ টি ডট ডট ই নেক্সট লাইন ডট ডট এ আই আৰ ডট ডট এ এল কে ডট ডট আই এন ডট ডট আই এল ডি ডট ডট ই এছ টি এইবাৰ তোমালোকক এটা মানুহৰ শাৰী দেখুৱাইছোঁ হয়নে শাৰীটোত প্ৰথমতে কোন আছে তাৰপৰা মই কৈ যাম চাই যাবা দেই প্ৰথমতে আছে ৰুমি তাৰপিছত জিনা তাৰপিছত কৰ্ণ তাৰপিছত ৰন তাৰপিছত ৰমেন তাৰপিছত মাইনী তাৰপিছত বেবী আৰু তাৰপিছত মালতী এতিয়া পঢ়া লেটছ ৰিড ৰুমি ইজ ইন ফ্ৰণ্ট অফ দ্য কিউ ৰুমি ইজ ইন ফ্ৰণ্ট অফ জীনা ইন দ্য কিউ কন ইজ ইন ফ্ৰণ্ট অফ ৰন বাট বিহাইণ্ড জীনা জীনা ইজ বিটুইন ৰুমি এণ্ড কন কন ইজ এট দ্য বেক অফ জীনা ৰোমেন ইজ বিহাইণ্ড কণ মালতী ইজ লাষ্ট ইন দ্য কিউ বেবী ইজ বিহাইণ্ড মাইনী পাৰিছানে পঢ়িব পাৰিছানে ইয়াতে ইন ফ্ৰণ্ট অফ মানে সন্মুখত তাৰপিছত বিহাইণ্ড মানে পিছত বিটুইন মানে মাজত বেক মানেও পিছত বজোৱা হৈছে আৰু লাষ্ট মানে একেবাৰে শেষত ধৰিব পাৰিছেনে কোন ক'ত আছে যদি ধৰিব পৰা নে তেতিয়াহ'লে ছবিখন আকৌ চোৱা এতিয়া লিখা লেটছ ৰাইট জীনা ইজ ডেছ ৰোমি এণ্ড কণ কণ ইজ এট দ্য ডেছ অফ জীনা ৰোমেন ইজ ডেছ ৰন কৰ্ণ ইজ ইন ডেছ অফ ৰন এই যে ডেছ বুলি কৈছোঁ খালী ঠাইবিলাকত তুমি কিছুমান শব্দ বহুৱাব লাগে যাতে সেই শাৰীটোত মানুহবিলাক কোন ক'ত আছে বুজাব পাৰি ফৰ ইয়ৰ হেল্প তোমালোকৰ সহায়ৰ কাৰণে মই লিখি দিছোঁ চাই যোৱা জীনা ইজ বিটুইন ৰোমি এণ্ড কৰ্ণ কৰ্ণ ইজ এট দ্য বেক অফ জীনা মই ৰঙা ৰঙেৰে শব্দকেইটা লিখি দিছোঁ ৰোমেন ইজ বিহাইণ্ড ৰন কৰ্ণ ইজ ইন ফ্ৰণ্ট অফ ৰন ধৰিব পাৰিছানে লুক এট দ্য পিকচাৰ এণ্ড ৰিড দ্য চেণ্টেঞ্চেছ ছবিখন চোৱা আৰু বাক্যকেইটা পঢ়া ছবিখনত কি দেখিছা এটা হাঁহৰ ডাঙৰ হাঁহ এটা আৰু হাঁহৰ পোৱালি দেখিছা হয়নে এতিয়া তলৰ বাক্যকেইটা পঢ়োৱা অহা মাডাৰ ডাক ইজ ইন ফ্ৰণ্ট অফ দ্য ডাকলিংছ দ্য ডাকলিংছ আৰ বিহাইণ্ড দ্য হাৰ হয়নে মাডাৰ ডাক মাক হাঁহজনী ক'ত আছে হাঁহৰ পোৱালিকেইটাৰ সন্মুখত আছে আৰু হাঁহৰ পোৱালিকেইটা মাকৰ পিছফালে আছে লেটছ প্লে ৰচ এইটো তোমালোকে ৰোল প্লে' কৰি দেখুৱাব লাগে অভিনয় কৰি দেখুৱাব লাগে এতিয়া ইয়াতে দুজনী ছোৱালী আৰু এজন ল'ৰাই কথা পাতিছে চোৱাচোন তোমালোকে বিদ্যালয় খুলিলে এইখিনি কৰিবা কিন্তু এতিয়া মই তোমালোকক অকণমান এই সম্পৰ্কে জনাই থৈছোঁ ছোৱালীজনীয়ে সুধিছে প্ৰথমতে হেল্ল' কণ হাউ আৰ ইউ কণে কৈছে আই এম ফাইন থেংক ইউ দিছ ইজ মাই ছিষ্টাৰ চুমি তাৰপিছত ছোৱালীজনী সুধিছে হেল্ল' চুমি দ'জ আৰ মাই ডাক্স আৰ নট দে বিউটিফুল ছোৱালীজনীয়ে কৈছে এইবাৰ এইজনী ছোৱালীয়ে কৈছে চুমিয়ে কৈছে লাভলি দ্য মাডাৰ ডাক ইজ ইন ফ্ৰণ্ট অফ দ্য ডাকলিংছ এণ্ড দ্য ডাকলিংছ আৰ বিহাইণ্ড দ্য মাডাৰ ডাক এইবাৰ তোমালোকৰ এটা ভাল লগা কাম কৰিব দিছোঁ জইন দ্য ডটছ কমপ্লিট দ্য পিকচাৰ এণ্ড কালাৰ ইথ তলৰ ডটবিলাক বিন্দুবিলাক জইন কৰিব লাগে আৰু ছবিখন সম্পূৰ্ণ কৰি তাত ৰং দিব লাগে পাৰিবানে তোমালোকৰ ভাল লাগিব নিশ্চয় ঠিক আছে এইটো কৰিবা আৰু প্ৰতিটো ডটৰ লগতে এটা এটা নাম্বাৰ আছে নাম্বাৰবিলাক পঢ়ি ল'বা আৰু নাম্বাৰবিলাক চিৰিয়েল মেইনটেইন কৰি তুমি ডটবিলাক জইন কৰিবা তোমালোকৰ কাৰণে মই কৰি দিছোঁ ইয়াতে চোৱাচোন হৈছে নে নাই এইটো মই হৈছেনে নাই ময়ো নকওঁ কিন্তু তোমালোকে বিচাৰ কৰিব লাগিব তোমালোকৰ কৰিবা তাৰপিছত মোৰ লগত মিলাবা মোৰ হৈছে নে নাই যদি হোৱা নাই তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰিবা যে ছাৰৰ হোৱা নাই বা হৈছে ঠিক আছে বঢ়িয়া হেপ্পী থেংক ইউ পাঠটোত ভাগ লোৱাৰ কাৰণে তোমালোকক ধন্যবাদ জনাইছোঁ আশা কৰিম তোমালোকৰ কাৰণে এইটো লাভজনক হ'ব আৰু ভৱিষ্যতে এনেকুৱা পাঠ তোমালোকৰ মাজলৈ লৈ অহাৰ আশা ৰাখিছোঁ তোমালোকক ধন্যবাদ জনাই আজিলৈ সামৰিছোঁ তোমালোকলৈ এই পাঠটো আগবঢ়োৱাত মোক সহায় কৰিলে ভিডিঅ'গ্ৰাফীত নাজিন চুলতানা আৰু এডিটিঙত আৰ্ছাদ মুটালিভ মই দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ আগলৈ আৰু এনেকুৱা ধৰণৰ ক্লাছ পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰা